Namaskar, poor Hunamal Swagotam Studio at Moi, Papuri. Our Aziami Kotapatim, BJP, Ohomor Party Talika, Kukonakora, Hondopot. Ohomor Atta Homosi Party Talika, Timothy Kukonakora Jose. Dibrugor, Ramesor Teli, Korimgonja Kripanat Malla, Silchor, Razdi Proy, Guahati Kuinuza, Defoot Horan Singh, Punora Bazanais, Guahati Kuinuza, Dibrugor, Ramesor Teli. ঠিক তেনে ধৰণে বিজেপি পাৰ্টিৰ যে সুৰান্ত তালিকা ঘোষণা কৰা হৈছে জৰহাটৰ তপন কুমাৰ গগৈ বিজেপি পাৰ্টি হিচাপে যিখন তালিকা ইতিমধ্যে আহি পৰিছে লক্ষীমপুৰত প্ৰদান বৰুৱা করিমগঞ্জত কৃপানাথ মল্লা ডিফুট হৰেন সিং বে মঙ্গলদৈত দিলীপ হৈকিয়া কিন্তু সুৰান্ত হোৱা নাই নগাঁও আৰু তেজপুৰৰ পাৰ্টি দিলীপ সংবাদমেল যোগে ঘোষণা জেপি নাড্ডাই এই ঘোষণা কৰে কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল বহু প্ৰত্যাখিত আচলতে সময় বহুখিনি থিৰাং কৰা হৈছিল কিন্তু দেখিবলৈ পোৱা গৈছিল যে পিছুৱাই গৈ থকা হৈছিল আৰু কালি সন্ধিয়াৰ ভাগত এই সুৰান্ত তালিকাখন ইতিমধ্যে উলাইছে আৰু দেখিবলৈ পোৱা গৈছিল সমান্তৰালভাৱে যে কি দৰে সমৰ্থকসকলে আৰু বিজেপি কাৰ্যালয়সমূহত কালি এক আবতৰীয়া দীপাৱলী পালন কৰা হল উৎফুল্লিত হৈ পৰিছে সমৰ্থকসকল ডিব্ৰুগড় ৰামেশ্বৰ তেলি জৰহাটৰ তপন কুমাৰ গগৈ ঠিক তেনে ধৰণে লক্ষীমপুৰত প্ৰদান বৰুৱা আৰু বিভিন্ন জনৰ প্ৰতিক্ৰিয়া আছে পাৰ্টিসকলৰ প্ৰতিক্ৰিয়া আছে যি সমূহ সুৰান্ত তালিকা যি সমূহ পাৰ্টিৰ নাম আছে তেওঁলোকৰ প্ৰতিক্ৰিয়া আছে আমি আগবঢ়াই যাম কালি যথেষ্ট উৎফুল্লিত পৰিলক্ষিত হৈছিল করিমগঞ্জৰ কৃপানাথ মল্লা গুৱাহাটীৰ কুইন উজা যতিকে পাৰ্টিত প্ৰত্যাশী আছিল বিজয় চক্ৰৱৰ্তী কুইন উজাৰ নাম ইতিমধ্যে ঘোষণা কৰা হৈছে সুৰান্ত কৰা হৈছে ডিফুট হৰেন সিং বে नगर एससी सीट है करीमगंज श्री कृपानाथ माला सिलचर राजदीप रॉय बंगाली ऑटोनोमस डिस्ट्रिक्ट श्री हरेन सिंह बे गुवाहाटी श्रीमती क्वीन ओझा मंगलदोई श्री दिलीप साइकिया जोरहाट श्री तपन गोगई डिब्रूगढ़ श्री रामेश्वर तेली लखीमपुर श्री प्रधान बरुआ करीमनगर আৰু আটা সমষ্টি পাৰ্টি তালিকা ইতিমধ্যে সুৰান্ত কৰা হল ঘোষণা কৰা হল আমি প্ৰতিক্ৰিয়া সমূহ আগবঢ়াম পাৰ্টি লাভৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অৰুণাচলৰ সাংসদ তথা কেন্দ্ৰ গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৱে বিলিবি কেম্পেইন নকৰিব এবাৰ কাৰণ আমাৰ ৱেল উইচাৰ অৰ পাৰ্টি ৱৰ্কাৰছ আৰু যিমান আগৰ প্ৰমুখ ছাপৰ্ট কৰিছে সবে জানে যে মই কিমান কাম কৰিব পাৰে আমাৰ অৰুণাচল কাৰণে গোটেই নৰ্থ ইষ্ট কাৰণে যিমান কাম কৰিব পাৰে মই কৰি আছোঁ নৰ্থ ইষ্টত এতিয়া 25টা ছিট আছে 25 পৰা কংগ্ৰেছটো নাপাব কংগ্ৰেছটো এটাই নাপাব আমাৰ বিজেপিৰ এটা দুটা যিমান দল আছে লগৰীয়া দল আছে সিহঁতে দুটা তিনিটা পাব বাকীটো বিজেপিয়ে পাব এন পি পিত বা দুচৰা পাৰ্টি যিমান গৈছে এইটো বিজেপিৰ টিকেট নোপোৱাৰ কাৰণে চবকতো টিকেট দিব নোৱাৰে না টিকেটটো আমাৰ পাৰ্টিত বহুত আলোচনা কৰি চেণ্ট্ৰেল ইলেকশ্যন কমিটিয়ে ডিচাইড কৰিছে আৰু যিমান ছিটিং মিনিষ্টাৰ ছিটিং এম এল এ চবৰ নাম ড্ৰপ হৈছে বহুত ড্ৰপ হৈছে নেডাবলে নৰ্থ ইষ্ট ডেমক্ৰেটিক এলায়েন্স এইটো নামতে এন পি পি আমাৰ লগতে আছে কনৰেড চাংমা আমি চবে সি মোৰ ভাইটিৰ নিচিনা হয় বহুত ভাল মানুহ আৰু বহুত ভাল চিফ মিনিষ্টাৰ আমাৰ নিজৰ ভাইটিৰ নিচিনা আৰু তাৰ দেউতা লেট পূৰ্ণ চাংমা চাহাবটো মোৰ গুৰুজীৰ নিচিনা আছে এইটো কাৰণে এটা ফেমিলি ৰিলেশ্যন আছে আৰু কনৰেড চাংমাটো মোৰ কাৰণেই ক'ব আৰু মই বি তাৰ কাৰণেই কয় আগত বি তাক এম পি বনাওঁতে বি আমি চবে তাক ছাপৰ্টে কৰিছিলোঁ এগৰাকী পাৰ্টীয়ে ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সংবাদ মাধ্যমৰ আগত নিউজ এইটিনৰ আগত আমি প্ৰথমতে প্ৰতিক্ৰিয়াসমূহ আগবঢ়াই লৈছোঁ বিজেপি ফালৰ পৰা পুনৰবাৰ প্ৰদান বৰুৱাৰ নামটো উত্থাপিত কৰা হৈছে প্ৰদান বৰুৱা আমাৰ লগত আছে আমি প্ৰতিক্ৰিয়া ল'বলৈ প্ৰথম চেষ্টা কৰিম পুনৰবাৰ আপোনাৰ নামটো প্ৰক্ষেপ কৰা হৈছে বিজেপি ফালৰ পৰা কি কয় কেন্দ্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্বই মোৰ ওপৰত আস্থা ৰাখি পুনৰবাৰ মোকে প্ৰাৰ্থিত্ব দিছে তাৰ কাৰণে কেন্দ্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্বক মই ধন্যবাদ জনাইছোঁ আৰু লগতে আটাইকেইখন জিলাৰ কৰ্মকৰ্তাসকলেও মোৰ ওপৰত আস্থা ৰাখিছে বিধায়কসকলে আস্থা ৰাখিছে গতিকে মই আজি এই মুহূৰ্তত সকলোলৈকে মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ কিমান বুটত জয়ী হ'ম বুলি ভাবিছে আপুনি এইবাৰ এতিয়া সেইটো কোৱা উচিত নহ'ব তথাপিতো আমি চেষ্টা কৰিম যিমান পাৰোঁ
যেতিয়া দলে মোক আস্থা রাখিছে ভাল কৰিবৰ কাৰণে চেষ্টা এটো কৰিম। আজি আপোনাৰ কি কাৰ্যসূচী আছে? আৰু আজি মেইনলি আমাৰ সাবুৱা সমষ্টিত দুই এটা দলীয় কৰ্মকৰ্তাক লগ পোৱাৰ উদ্দেশ্যে আমি কেইটামান কাৰ্যসূচী আছে তাতে। মই ষ্টেচনৰ পৰা ওলাই মুখ হাত ধুই মই সাবুৱালৈকে যাম। কেনেকুৱা হ'ব বুলি চাই যুঁজখন, যিহেতু তাত কংগ্ৰেছৰ প্ৰাৰ্থীজনো যথেষ্ট শক্তিশালী বুলি কোৱা হৈছে? প্ৰথমতে মই কংগ্ৰেছ দলৰ প্ৰাৰ্থী তথা যিসকলে মানে এইবাৰ এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব সকলোলৈকে মই শুভেচ্ছা জনাইছোঁ। আৰু নিৰ্বাচনটো নিৰ্বাচন, আমাৰ দলেও তাতে সম্পূৰ্ণ শক্তিৰে যুঁজিব, গতিকে আমাৰ বিশ্বাস আছে আমাৰ দলৰ কৰ্মকৰ্তাসকলে শক্তিশালী ৰূপত অৱতীৰ্ণ হ'ব এই নিৰ্বাচনটো। বিজেপিৰ ফালৰ পৰা যদি চোৱা যায় এতিয়াও দুটা সমষ্টি কিন্তু টিকেট ঘোষণা কৰা নাই, কি কাৰণ হ'ব পাৰে বুলি ভাবে? নাই, সেইটো কিছুমান দলৰ চিন্তা চৰ্চা থাকে, সেইটো সোনকালে ওলাব। আৰু তেজপুৰ সমষ্টিটো আমাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনতে আছে, গতিকে মই ভাবোঁ আজি বা কালি আজিৰ ভিতৰতে ওলাই যাব। আৰু বাকী যিটো নগাঁও সেইটো আমাৰ থাৰ্ড পৰ্যায় নেকি, গতিকে নগাঁওটো দলে বিবেচনা কৰি সেইটো টিকেট উলিয়াই পঠাব। আৰু এইবাৰ কিমানখন আসন পাব বুলি ভাবে আপুনি? আমি দহখনেই যি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ আমাৰ দহখনেই আমাৰ বিজেপিৰ পক্ষত যাব বুলি আমি ভাবোঁ। প্ৰথমতে কেন্দ্ৰীয় নেতৃবৃন্দ, ৰাজ্যিক নেতৃবৃন্দক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মঙলদৈ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰূপে মোৰ নামটো ঘোষণা কৰিছে। মই আশাবাদী মঙলদৈবাসী ৰাইজে এইবাৰো ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন কৰিব আৰু মুৰি ডাঙৰীয়াই পুনৰবাৰ দেশৰ প্ৰধানমন্ত্ৰীৰূপে নিজৰ ক্ষমতা দখল কৰাৰ লগতে আগন্তুক দিনত ভাৰতবৰ্ষক এখন শক্তিশালী ৰাষ্ট্ৰৰূপে প্ৰতিষ্ঠা কৰিব। নাগৰিকত্ব সংশোধনী বিধেয়ক চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল 2016, এইটো কোনো ৰাজনৈতিক বিষয় নহয়। এইটো বিষয় হৈছে অসমৰ খিলঞ্জীয়া, অসমক ভালপোৱা প্ৰতিজন ভাৰতীয় নাগৰিকৰ সুৰক্ষা আৰু অস্তিত্বৰ বিষয়। এওঁলোকে কংগ্ৰেছ দলে এই বিষয়টোক ৰাজনীতিকৰণ কৰিছে। কেবে অসমৰ অসমীয়া খিলঞ্জীয়া মানুহৰ লগতে প্ৰকৃত ভাৰতীয় নাগৰিকসকলৰ সামাজিক, অৰ্থনৈতিক, সাংস্কৃতিক, ৰাজনৈতিক আৰু সাংবিধানিক সুৰক্ষা সুনিশ্চিত কৰিব। গতিকে আমি অসমখনক অনাগত দিনত যাতে কোনো বিদেশীৰ হাতত যাতে আমি শাসনভাৰ এৰি দিব লগা নহয় তাৰ বাবে আমি কেৱল সমৰ্থন কৰিছোঁ। তাৰ বাবে আমি অসমৰ ৰাইজৰ ওচৰলৈ গৈছোঁ, ৰাইজক আমি এই ক্ষেত্ৰত আমাৰ স্পষ্ট স্থিতি দৃঢ়ভাৱে ব্যক্ত কৰিছোঁ। কংগ্ৰেছ দলে সদায়েই অসমৰ স্বাৰ্থৰ বিপৰীতে মাত মাতিছে। এয়া 62 চনৰ পৰা আৰম্ভ কৰি 1983 চনলৈকে অবৈধ যিখন IMDT আইন অসমত তেওঁলোকে অসমৰ ৰাইজৰ লগত কোনো আলোচনা নকৰাকৈ লক্ষ লক্ষ বিদেশীক অসমলৈ অনাৰ গভীৰ ষড়যন্ত্ৰ ৰচনা কৰি ইয়াত লাখ লাখ বাংলাদেশীক তেওঁলোকে আজি গুজে গছলৈ ৰূপান্তৰ কৰা। এইদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে। আমি জনাই যাম কেনেধৰণৰ প্ৰতিক্ৰিয়া আছিল তেওঁলোকৰ, কিন্তু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ। টমাছ আছে আমাৰ সৈতে, সঞ্জীৱো আছে আমাৰ সৈতে। প্ৰথমতে মই টমাছৰ ওচৰলৈ যাবলৈ ওলাইছোঁ। টমাছ, যিহেতু চূড়ান্ত তালিকা প্ৰস্তুত কৰা হ'ল, গতিকে ৰামেশ্বৰ তেলী প্ৰসংগ আহি গ'ল, এতিয়া দেখিব পোৱা গৈছে যে সকলো ৰাইজৰ মাজত কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত হৈছে, কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰাইজে, প্ৰথমতে মই সেয়া জানিব বিচাৰিম টমাছ আপোনাৰ পৰা। হয় চাওক পাপৰীয়া, আমি যদি চাওঁ বিজেপিয়ে যিটো তেওঁলোকৰ ইছ্যু হিচাপে লৈছে সেয়া আছে উন্নয়ন, কিন্তু আমি ৰামেশ্বৰ তেলী যদি চাবলৈ যাওঁ 25 কোটিৰ ভিতৰত তেখেতে 12 কোটি টকা কিন্তু খৰচ কৰিব পৰা নাই। আৰু আৰু আমি যদি চাওঁ, যদি কংগ্ৰেছৰ ফালৰ পৰা যদি ইছ্যু লোৱা দেখা পোৱা যাওঁ, সেইটো হৈছে নাগৰিকত্ব সংশোধনী বিধেয়কখন তেওঁলোকে মেইন ইছ্যু হিচাপে পৰা লোৱা দেখা পোৱা গৈছে। আৰু আজি এটা উল্লেখনীয় দিন, কাৰণ আজি ৰামেশ্বৰ তেলী তেখেতে নিজৰ মনোনয়ন দাখিল কৰিব আৰু তেখেতৰ লগত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা, তেখেতেও অহা কথা আছে। আৰু কিছুমান পিছতে তেওঁলোক আহি পাবহি, ৰামেশ্বৰ তেলী তেখেতেও কিছুমান পাছত আহি পাবহি। তেওঁলোকে আজি দিনটোত মনোনয়ন দাখিল কৰিব আৰু সমান্তৰালকৈ আজি দিনটোত পৱন সিং ঘাটোৱা কংগ্ৰেছৰ তেখেতেও মনোনয়ন দাখিল কৰিব। আজি যিহেতু মনোনয়ন দাখিল কৰা হ'ব, কি ক'ব আজি কেনেকুৱা আশা কৰিছে? নিশ্চয়কৈ আজি আমি ডিব্ৰুগড় লোকসভাৰ কাৰণে মনোনয়ন পত্ৰ দাখিল কৰিম আৰু আজি অত্যন্ত আমি আনন্দিত হৈছোঁ এইটো কাৰণেই যে এই মনোনয়ন পত্ৰ দাখিলৰ যি কাৰ্যসূচীত মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া সৰ্বানন্দ সোণোৱাল নিজে উপস্থিত থাকিব আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও থাকিব, দুয়োজন থাকিব, লগতে আমাৰ দুজনী গোটেইবিলাক নেতাবিলাক থাকিব। গতিকে অত্যন্ত আনন্দিত হৈছোঁ আজি কাৰ্যসূচীটোৰ কাৰণে, আমি ভাল পাইছোঁ আৰু আমি ভাবিছোঁ যে সুচাৰুৰূপে আমি কাৰ্যসূচী সমাধান কৰিম।
যদি সাবলে যাওয়া যায় পবন সিং ঘাটোয়া, পবন সিং ঘাটোয়ার কিন্তু তেখেতও এজন শক্তিশালী প্রার্থী বলে কোয়া হয়েছে, তেখেতও যথেষ্ট শক্তি প্রদান করব, তেখেতও যথেষ্ট যুঁজ দিব, কি ধরনের আপনাদের আগবাড়ি বা পরবর্তী সময় কি ধরনের? না, কথা হল কি, পবন সিং ঘাটোয়া ডাঙরিয়া তেখেতক আমি কেতিয়াও সহজ প্রার্থী বলে ভবা নাই, যেহেতু তেখেতে পাঁচবারকে সংগঠনের মজিয়াত তেখেতে গৈছে আর তেখেতর সরত এসি এম এসর তেখেতর সভাপতি। তৎসত্ত্বেও আমার ভারতীয় জনতা পার্টির যে সংগঠন, ভারতীয় জনতা সংগঠন যে ধরনের কাম করে গেছে আর আমার কার্যকর্তার যে মনোবল আর কার্যকর্তার যে সাহসে কাম করে আছে, আমার বিগত সময়ের সরকার দুই সরকারে যে ধরনের জনসাধারণের কল্যাণকামী আঁচনিখিন আগুয়াই লো গেছে, গতি আর আমার প্রতিনিধিসকলে যে ধরনের জনসাধারণের উন্নয়নের কারণে কাম করেছে, গতি এই সকলখিন লগাই আমি এই নির্বাচন নিশ্চয়ক জয়যুক্ত হম, আমি এই নিশ্চিত। হ্যাঁ, দেখা পাওয়া গেছে আমি যদি ডিব্রুগড় লোকসভা সমষ্টিত যদি সাবলে যাও, তাদের বিজেপি যিকি রামেশ্বর তেলি আর পবন সিং ঘাটোয়া আর কংগ্রেসের প্রার্থী, আত্ম দুইজন প্রার্থী কিন্তু আত্মবিশ্বাসী হয়ে পড়ছে যে ইয়ারপা জয়ী হব বলে। আর যেহেতু আজি দিনটা যদি প্রসঙ্গলে আহ, আজি আপনি ইতিমধ্যে উল্লেখ করেছে যে মুখ্যমন্ত্রী ইয়াত অহা কথা, তারপরেও হিমন্ত বিশ্ব শর্মা তখেতে অহা কথা, কেটা বাজাতেপা ওলা আপনার কার্যসূচী আছে বা কি কি আছে? না, আমি আশা রাখিছো যে প্রায় এগারোটা বা সাড়ে এগারোটা বজার পর ইয়াতে অল্প কার্যসূচীটা হব, আর এই কার্যসূচীট একটা সর যে আমার শোভাযাত্রা, এই শোভাযাত্রাটা আসলে শুভ উদ্বোধনী করব মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায়, গতি তেনে ধরনের এই আমি প্রস্তুতিটা করছো, গতি এই তারপর আমি ইয়ারপর পদযাত্রা করে ডিসি কোর্টলে যাম, আর ডিসি কোর্টত আমি মনোনয়ন পত্র দাখিল করি, প্রায় দেড় বজাত আমি মনোনয়ন পত্র দাখিল করি বলে আমি ধারণা করছো। যথেষ্ট উল্লেখনীয় আজি এটা দিন, কিন্তু আমি যদি প্রসঙ্গ উত্থাপন করো তেতিয়াহলে রামেশ্বর তেলি প্রসঙ্গ আপনি ইতিমধ্যে উল্লেখ করেছে, রাইজর মাজত যথেষ্ট কিছু প্রতিক্রিয়া সৃষ্টি হয়েছে আর রাইজে কেনে ধরনের আশা করব সেয়া সময়ত জানিব পৰা যাব, আর রাইজর আশা বা যা আস্থা আছে সেয়া কেনে ধরনের হব পারে। মই আপনার ওসরে পুনের যাম টমাস, কিন্তু তার পূর্বে এবার মই সঞ্জীবর ওসরে যাম। সঞ্জীব, আপনার ওসরে আহিছো, ইতিমধ্যে চূড়ান্ত প্রার্থী যখন তালিকা, প্রার্থী তালিকা সেখন উলাল, গতি এটা জানি বিচারিম যে কেনে ধরনের এক প্রতিক্রিয়া ব্যক্ত হব পারে, রাইজর মাজত কেনে ধরনের প্রতিক্রিয়া সৃষ্টি হব পারে, বিজেপির তালিকাখনের কথা মানে জানি বিচারিম প্রথমতে। সঞ্জীব, হয় পাপরি কব লাগবে যে লক্ষিমপুর প্রদান বরুয়া প্রার্থিত্ব প্রদান করা হয়েছে, আর স্বাভাবিকতে আমি যাকালির পর একটা কথা লক্ষ্য করেছিল যে বিজেপি কর্মী, প্রথমে কোম যে বিজেপি কর্মী সকলের মাজত যে ধরনের উৎসাহ পরিলক্ষিত হব লাগিছিলে তেন ধরনের নহল হওয়া নাই বর্তমানলৈকে। আমি যা রাতে প্রায় দশ বজালেক বিজেপি কার্যালয়ত আসিল, আট বজারপর দশ বজালেক বিজেপি কার্যালয়ত আসিল লক্ষিমপুর জেলা কার্যালয়ত, তাত কিন্তু এজনো লোক দেখা পো নাছিল, আর তার বিপরীতে লক্ষিমপুর জেলা বিজেপির সভাপতি ফণি বরুয়ালৈ মই ব্যক্তিগতভাবে নিজে বিশ বারতক অধিকবার ফোন যোগে যোগাযোগ করার যত্ন করেছিল, তেখেতে ফোন রিসিভ নকৰিলে, তারপর এটাই প্রমাণ হয় যে বিজেপি কর্মী সকলের মাজত উৎসাহ মুঠেই নাই প্রদান বরুয়ার প্রার্থিত্ব লৈ। আর একটা দ্বিতীয় কথা পাপরি যে উন্নয়নের ক্ষেত্রত প্রদান বরুয়ায় আঠাইশটাক মাহ পাইছিলে উপনির্বাচনত সাংসদ হিসাবে জয়ী হয়ে কাম কাজ করবর কারণে, আর আঠাইশ মাহত তেখেতে যিমানখিনি কাম করব লাগিছিলে তার কিন্তু সিমানখিনি কাম করব নোৱাৰিলে বলে সাধারণ লোকে অভিযোগ এটা করে। আমি বিগত সময় দেখাবলে সক্ষম হয়েছিল যে বহু গাঁর লোকে এতিয়াও ভূত ভোজনের দরে সিদ্ধান্ত গ্রহণ করেছে, একমাত্র এটা কারণে যে উন্নয়নের প্রভাব মাজত পড়া নাই। আর ইতিমধ্যে কব লাগবে যে লক্ষিমপুর বিধান লোকসভা সমষ্টি অন্তর্গত তিনিটাক বিধানসভা সমষ্টি নাওবৈচা, লক্ষিমপুর আর ডুমডুমা ইতিমধ্যে বিজেপির হাতত নাই, অন্য এম এল এ বেলেগ বা অন্য দলের হাতত আছে, নিতান্ত প্রত্যাহ্বান সৃষ্টি করবেন এই কেটা কারণে প্রদান বরুয়াক। আর দ্বিতীয় কথা হল, মানে পুনের উল্লেখ করছো যে বিজেপি কর্মী সকলের মাজত কিন্তু সঞ্জীব কেবল বিজেপি কর্মী বলিয়ে নয়, আর একটা কথা যদি আমি উল্লেখ করো, আমি যদি পূর্বর কথালে আহলে প্রদান বরুয়ার কথা সেই সময়তো আমি বাতরি সম্প্রচার করেছিল যে আসলে কোনোদিনাখনে রাইজে ওসরপা নাপালে যুক্ত লক্ষিমপুরবাসীর সমস্যা, সেই সময় অবজ্ঞা করে থাকিল, বহু অভিযোগ আছে রাইজর, গতি আজি দিন দেখবলে পাওয়া গেছে, কালির দিন আপনি জানাইছে যে কর্মী সকলের মাজত উৎসাহ নাই, গতি যথেষ্ট প্রত্যাহ্বান হব পারে প্রদান বরুয়ার ক্ষেত্র। হয় হয় পাবই, নিতান্তই যথেষ্ট প্রত্যাহ্বান হব পারে, তারপরেও তিনটাক বিধানসভা সমষ্টি প্রদান বরুয়ার হাতত নাই, মানে বিজেপির হাতত নাই, সেইটা প্রত্যাহ্বান আছেই, তারপরেও বিজেপির মাজত বিশেষত লক্ষিমপুর জেলা সমিতিখনের মাজত যে বিভাজন সৃষ্টি হয়েছে, জেলা সভাপতির নেতৃত্বত যে বিভাজন আরম্ভ হয়েছে ফণি বরুয়ার নেতৃত্বত, সেয়াই নতুন একটা প্রভাব পেলার সম্ভাবনা আছে, আর প্রদান বরুয়ার প্রতিনিধি মূলক উপস্থিত আছে, তার মানে কিছু কথা শুনি জানিবলে যত্ন করম কি ভাবে এবার কিমান দূর নিশ্চিত আপনার জিকিব। হয় ধন্যবাদ, প্রথমে আপনাদের যে ধরনের কৈছে প্রত্যাহ্বান, আমি ভাবো আমি কোনো ধরনের প্রত্যাহ্বানের সম্মুখীন আমি নহও,
আৰু আপোনালোকে যিধৰণে উল্লেখ কৰিছে যে বিগত সাতাইছ আঠাইছ মাহে কোনো কাম কৰা নাই, আমাৰ লখিমপুৰবাসী ৰাইজে লখিমপুৰ সমগ্ৰ লোকসভা সমষ্টিৰ অন্তৰ্গত আটাইকেইটা সমষ্টি লগতে আমাৰ নাওবৈচাবাসী আমি যথেষ্ট পাবলৈ সক্ষম হৈছোঁ। নাওবৈচা বিধানসভা সমষ্টিৰ কথাটো সুকীয়া, ইয়াত এ আই ডি এফৰ নেতৃত্বত আছে আৰু ইয়াত যি সংখ্যালঘু সম্প্ৰদায় ভোট সেয়াই গৰিষ্ঠ সংখ্যা, গৰিষ্ঠ সংখ্যক আছে। আপুনি যিমান ক'লেও আমি মানি ল'ব নোৱাৰোঁ যে আপোনালোকৰ হাতত নাওবৈচা সমষ্টি আছে, যিহেতু নাওবৈচা সমষ্টি বৰ্তমান এ আই ডি এফ দলৰ অধীনস্থ দখল কৰি আছে বুলি আমি গম পাওঁ। হয়, তথাপিও যদিও এ আই ডি এফৰ হাতত আমাৰ সমষ্টিটো আছে, তথাপিও আমাৰ যিগৰাকী সাংসদে কিন্তু নাওবৈচা যি উন্নয়নৰ কাম তেখেতে প্ৰতিটো মুহূৰ্ততে তেখেতে নজৰ দিছে, কাম কৰাৰ ক্ষেত্ৰত তেখেতে আগ্ৰহী। আৰু এই ক্ষেত্ৰত বিগত সময়ত আমি দেখা পাইছোঁ সৰু সুৰা ইমান সমস্যা আছে, সেই সকলোবোৰ সমস্যা তেখেতে পৰ্যায়ক্ৰমে কৰিবৰ কাৰণে সমৰ্থ হৈছে। কিন্তু এটা কথা সঞ্জীৱ লাহন আপোনাৰ ওচৰলৈ, আৰু যিহেতু আপুনি যিগৰাকী ব্যক্তিৰ ইতিমধ্যে ভাষ্য গ্ৰহণ কৰিছে তেওঁ এগৰাকী সমৰ্থক, গতিকে তেওঁ ক'ত ক'ত কাম হৈছে সেয়া আমাক জনাব পাৰিব। আমি যাম আপোনাৰ ওচৰলৈ পুনৰ এবাৰ।